14,567 feet. So this is the world's highest post office, guys. So welcome back to our channel, everyone. I hope you guys are doing absolutely fine. Aro aji hoise day 6 of our PT trip. Aro date hoise 26 June 2019. Aro time hoise etia around 7:30 in the morning, and we are in Langsa. So guys, etia so ami amar homestay rooftopot aro iare ahisu just tumaloga par a glimpse of the view. Aro guys, so peacefully, Malke Soko to Kulibo Barna because direct sunlight, Porisemu Mukot. Hindu guys, views were pura snow capped mountains visible from this place. Aro guys, to Malke the Kapaisan and Nazano. Hey, I got swa. I'm not Zumgoy to come. Hey, to swa. The Buddha statue. Degisa. Hey, to Buddha statue out Talia Mizam. Aro guys, hey, to. নন্দু হোমষ্টেত আমি আছোঁ, বহুত এডভান্স হোমষ্টে। তেওঁলোকে চ'লাৰ পেনেলছ ইউজ কৰিছে। ইয়াৰ আগত ঢাংকাৰো যোনটো আছিলোঁ তাত এইবিলাক নাছিলে ফেচিলিটি। টিভিও আছে, টাটা স্কাই ইউজ কৰিছে, আৰু তেওঁলোকৰ গিজাৰ ফেচিলিটিও আছে। চ' বহুত ভাল হোমষ্টে এইটো, বহুত মডাৰ্ণ হোমষ্টে। চ' ফ্ৰেণ্ডছ, এতিয়া আমি লাংজাৰ পৰা ওলাইছোঁ, এতিয়া বুদ্ধা ষ্টেচু যাম, দেন এ ফচিল ট্ৰেক। চ' বাই কৈ আছোঁ, ইহঁতক বহুত আমাক ধুনীয়াকৈ খোৱালে, আৰু বাই বাই। फिर मिलेंगे, ठीक है ना? फिर कभी आएंगे। इस बार नेक्स्ट टाइम मोस्ट प्रोबेबली ठंडी में आएंगे, ठीक है ना? सर्दी में पूरा 10 दिन के लिए कहीं तो जाने का है नहीं ठंडी में, ठीक है? चलो बाय बाय। ये कहाँ गया हीरो सोनम? बाय बाय, बाय बाय कह दो मेरे ऑडियंस को, बाय बाय। और फिर से आएंगे, ठीक है ना? बाय बाय दीदी, फिर से मिलेंगे। एंड नेंजिंग बाय बाय, वेलकम अगेन, ठीक है? तब आप बड़े हो जाओगे। फ्रेंड्स, अमी उलालो লাংজা হোমষ্টেৰ পৰা, আৰু আমাৰ নিজৰ লাগেজবিলাক লোড কৰি দিলোঁ আমাৰ টেম্পো ট্ৰেভেলাৰত, আৰু এতিয়া আমি গৈ আছোঁ দি আইকনিক বুদ্ধা ষ্টেচু অফ লাংজা চাবলৈ। আমি অলপ দেৰিয়ে হ'ল, টাইম হৈছে এতিয়া 9:45। বুদ্ধা ষ্টেচু, ইমান ধুনীয়া ফটো আহিব এইটো, আজি বতৰ বিৰাট ভাল। লুক এট দ্য স্কাই গাইজ, ছুপাৰ। চ' গাইজ, আমি পালোহি ষ্টেচুৰ ওচৰত, আৰু ইয়াত এটা বাইকাৰ গ্ৰুপ আছে, তেওঁলোকে ফটো মাৰি আছে, আৰু দেছ দ্য ষ্টেচু। ফটোটো বিৰাট ভাল, তো গাইজ ভাল লাগিব। এইটো দ্য ফেমাছ আইকনিক লাংজা বুদ্ধা ষ্টেচু, আৰু বেক চাইডে পঠাইছোঁ, ফ্ৰণ্ট চাইডে বহুত পাব্লিক, ভিৰ আছে, বেছি জেগা নাই। আগতে একচুৱেলি কোৱা মতে ইয়াত একচুৱেলি অচিন আছিলে, এণ্ড ডিউ টু টেকট্ৰনিক কলিজন, টেকট্ৰনিক প্লেটছ থাকে, কলিজন হোৱাৰ কাৰণে মাউণ্টেইনছ ফৰ্ম হয়। তো বহুত আগৰ 1000 and 1000 ইয়াৰ্ছ আগো এইবিলাক জীৱ জন্তু আছিলে, তাৰ পৰা ফচিলছবিলাক উৎপন্ন হৈছে আৰু পাথৰবিলাকৰ ভিতৰত আছে। আমি এতিয়া ফচিল ট্ৰেকটো কৰি আছোঁ, ফচিলটো বিচাৰি এনেকৈ পোৱা নাই, কিন্তু ওপৰে ওপৰে স্নেইলছ টাইপৰ বস্তুবিলাক পাইছোঁ। বাট ইয়াত মেইন পাৰ্পাছ হৈছে নট টু ফাইণ্ড দ্য ফচিলছ, বাট টু এনজয় দ্য চাইলেঞ্চ ইন দিছ প্লেচ। আৰু বহুত ভাল লাগিছে, আৰু এটা মই টাইম লেপ্স এটা ফিট কৰিছোঁ অন মাই গোপ্ৰো, বহুত ধুনীয়া আহিছে, কাৰণ এতিয়া ৰ'দটো মানে কম বেছি হৈ আছে, আন ইন দেট কেছ বহুত ধুনীয়া ধুনীয়া টাইম লেপ্স আহে। তো সেইটো এটা ছেট কৰি আছোঁ, ধুনীয়া ফটো মাৰিলোঁ। আৰু ইয়াত চোৱা গাইজ, ধুনীয়াকৈ পাথৰ লগোৱা আছে ইয়াত, লাইক এন এম্বাকমেণ্ট, আৰু ইয়াতে সেইকাৰণে আমি বহি আছোঁ, অলপ চাইলেঞ্চ এনজয় কৰিছোঁ, তাৰপিছত যাম। আৰু বাকী আমাৰ গ্ৰুপমেটছবিলাক চোৱা, তাত চবেই নিজে নিজৰ কামত ব্যস্ত, কিছুমানে পাথৰ ভাঙি আছে ফচিল বিচাৰি, কিছুমানে ফটো লৈছে, চেলফি লৈছে, আৰু কিছুমান অলপ আগবাঢ়িছে, কিন্তু আমিও যাম অলপ লাহে লাহে। ৱেলকাম বেক, আৰু আমি এতিয়া আছোঁ কমিক, এণ্ড দিছ ইজ দ্য হাইয়েষ্ট ভিলেজ ইন দ্য ৱৰ্ল্ড কানেক্টেড উইথ মটৰেবল ৰোড। চ' ইয়াত এতিয়া খানা অৰ্ডাৰ কৰিম, ইয়াত গাইজ চোৱা এইটা আছে ৱৰ্ল্ডছ হাইয়েষ্ট ৰেষ্টুৰেণ্ট, আৰু এইবিলাক আমাৰ গ্ৰুপমেটছ চব বহি আছে। এতিয়া আহিলোঁ আমি সিকিম, আৰু ইয়াত আছে ৱৰ্ল্ডছ হাইয়েষ্ট পষ্ট অফিচ, দেছ দ্য পষ্ট অফিচ, ৱৰ্ল্ডছ হাইয়েষ্ট পষ্ট অফিচ। এইফালে চোৱা, চব মানুহবিলাকে পোষ্ট কাৰ্ড লিখি আছে টু দেয়াৰ লাভড ওৱানছ। চ' ফ্ৰেণ্ডছ, এতিয়া আছোঁ আমি ৱৰ্ল্ডছ হাইয়েষ্ট পষ্ট অফিচ, আৰু তাৰ ভিতৰত এণ্ড হিজ পোষ্ট মাষ্টাৰ
मैं आपका बहुत बड़ा फैन हूं और तेनो घर हो एतो ते मेरा ठके यू स्टे हियर नो दिस इज योर हाउस ओके तेनो ठके याते सो बहुत ভাল লাগিলে লগ পাই সো এটা যাম আমি পোস্ট করিম দিস দি পোস্ট বক্স ইয়াত আমি পোস্ট করিম ফটোজ লম আৰু লাস্ট টাইম মনত নাই কেতিয়া মই এনেকে লেটার বা পোস্ট কার্ড এনেকে পোস্ট কৰিছিল মেবি কিটা কৰাই নাই সো এটো এক্সপেৰিয়েন্স পোস্ট মাষ্টাৰ নামটো হৈছে মিষ্টাৰ ইচেন আৰু তেওঁৰ ঘৰ হয় এটো সো হি হ্যাজ গিভেন দিস একচুয়ালি টু দ্য গভৰ্ণমেণ্ট এজ এ লিজ এণ্ড তেওঁৰ ঘৰে এটো সারপ্রাইজিংলি আৰু দেটছ ইট বহুত দিনৰ পৰা আহিব মন আছিলে মোৰ ফ্ৰম অল দোজ ইনষ্টা ফটোজ এণ্ড অল সো আজি আহি পালোঁ বহুত ভাল লাগিছে সো ফ্ৰেণ্ডছ ৱেলকাম বেক আৰু এতিয়া আহি পালোঁ আমি কাজা আৰু আমাৰ কাজা হোমষ্টেটো অলপ এনেকুৱা আমাৰ বেগবিলাক ইয়াত আছে দেট ইজ দ্য কমন ৰুম ইয়াত থাকিব ছজন আৰু এইফালে দুটা ৰুম আছে তিনিটা থ্ৰী বেডেড এটা আৰু টু বেডেড তো আমি থাকিম ৰুমটোৰ অলপ পিছত দিম এতিয়া অলপ লেমন টি খাই লওঁ ফ্ৰেছ হৈ লওঁ আৰু ইভিনিঙত অলপ ওলাই যাম তো ঠিক আছে গাই কিপ ৱাচিং দ্য ভিডিঅ' সো ফ্ৰেণ্ডছ ৱেলকাম বেক আৰু এতিয়া আমি আহিছিলোঁ কাজা মাৰ্কেটলৈ আৰু আমি ম'ম' খালোঁ আৰু অলপ দেৰি ফুৰিলোঁ ইমান একো দেখাব নাই কল লৈছোঁ কালিৰ কাৰণে আৰু এতিয়া আহিছোঁ ইয়াত এইটো কাজা মনেষ্ট্ৰী ৰাতি ভিউ সো আজি এই ভিডিঅ'টো ইয়াতে এণ্ড কৰিম গাইজ সো এতিয়া যাম খানা খাম আৰু শুই যাম আৰু এতিয়া টাইম হৈছে 9:10 হৈছে সো গাইজ তো এই ভিডিওটো ইয়াতে এণ্ড কৰিম গাইজ সো যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিবা সো গুড নাইট গাইজ চি ইউ টুমৰ' কাইলৈ এটা ফ্ৰেছ ভিডিঅ' লৈ আকৌ আহিম সো বাই বাই